আজিৰ অসমত কিমান প্ৰাসংগিক আছো নিজৰ লক্ষ্যৰ উদ্দেশ্যৰ পৰা আছো আঁতৰিছে নেকি অসমৰ ছাত্ৰ সমাজক আছোৱে নেতৃত্ব দিব পাৰিছেনে মূল বিষয়বোৰৰ ক্ষেত্ৰত কিয় চোক কমিছে আছোৰ মৰিগাঁৱৰ অধিৱেশনে আছোক নতুন গতি দিব পাৰিবনে মৰিগাঁৱৰ অধিৱেশন থলীত অসমবাসীৰ মনৰ প্ৰশ্নবোৰৰ উত্তৰৰ সন্ধান পৰিচালন সম্পাদক প্ৰাণজিৎ শইকীয়াৰ দৃষ্টিপাত আজি নিশা 7:50 বজাৰ পৰা